আজি ডিনাৰটো আছিল মাৰ ফেভৰেট থালি, বিশেষকৈ মুগালেটা। মুগালেটা দি পঠিয়াইছিলে গাঁৱৰ পৰা বৰ্তা এজনে। মায়ে ভাবিলে আজি তাকে বনায়। মুগালেটাখিনি প্ৰথমতে বইল কৰিব লাগিব, আৰু বইল কৰিবলৈ হ'লে আপোনালোকে এখন কপাহী কোমল এনেকুৱা কাপোৰত মুগালেটাখিনি বান্ধি ল'ব, তাৰপিছত বেকিং চ'দা দিব, এনেকৈ আধা ঘণ্টা বা 45 মিনিট পানীত বইল কৰিব। আপোনালোকে কুকাৰতো দিব পাৰে। তাৰপিছত নমাই আনি পিনি 5 মিনিট সময় ৰখাব যাতে ঠাণ্ডা হয়। ঠাণ্ডা হোৱাৰ পিছত ভালকৈ ধুই ল'ব, আৰু তাৰপিছত বাঁহৰ পৰা মুগালেটাখিনি উলিয়াব। আৰু মায়ে এনেকৈ ভাঙি দিছে। তাৰপিছত আনখন কেৰাহীত অলপমান তেল দিব, তাৰপিছত কাটি থোৱা পিঁয়াজ জলকীয়াও দিব পাৰে। তাৰপিছত মুগালেটাখিনি দি থাকিব। অলপ সময় লৰোৱাৰ পিছত আপোনালোকে সোৱাদ অনুসৰি নিমখ হালধি দিব। ভালকৈ লৰোৱাৰ পিছত ঢাকি ৰাখিব, আৰু অলপ সময় পিছতে আপোনালোকৰ মুগালেটা ৰেডি। আপোনালোকে কেঁচা ধনিয়াও এড কৰিব পাৰে। এয়া আছিল মাৰ একদম চিম্পল ৰেচিপি। আপোনালোকৰ যদি কিবা ৰেচিপি আছে শ্বেয়াৰ কৰিব দেই।